গুয়াহাটির বেটকুসিস্থিত ISPT বাসস্থানত অনুষ্ঠিত হয় পরিবহন বিভাগৰ সজাগতামূলক সভা। সভাত পরিবহন খণ্ডৰ মালিকসকলৰ বাবে রাজ্য চৰকাৰে বিশেষ সকাহ প্ৰদানৰ ঘোষণা কৰে। কালি 15 জুলাইৰ পৰা 15 অক্টোবৰলৈ হ্ৰাস কৰিলে ফিটনেছৰ জৰিমনাৰ ধন 90 দিনৰ বাবে এই সুবিধা লাভ কৰিব মালিকসকলে। পূৰ্বৰ প্ৰত্যেক দিনৰ জৰিমনা 50 টকাৰ বিপৰীতে এতিয়া 3 চকীয়া বাহনৰ 10 টকাকৈ, আনহাতে 4 চকীয়া বাহনত 20 টকাৰ বিপৰীতে গধুৰ বাহনৰ 25 টকাকৈ ভৰিব লাগিব জৰিমনা। ফিটনেছ ফেল হৈ থকা বাহনসমূহক জৰিমনা আদায় দিবলৈ আহ্বান জনাই বিভাগীয় কৰ্তৃপক্ষই। আনহাতে ফিটনেছ ফেল বাহন জব্দ হলে জৰিমনা নহয়, বাহনখন স্ক্ৰেপ কৰা হ'ব বুলিও সকিয়নি দিয়ে। সজাগতামূলক সভাত উপস্থিত থাকে সহকাৰী আয়ুক্ত গৌতম দাসৰ লগতে আন কেইবাজনো বিষয়া। থলুৱা উদ্যোগী বিশেষকৈ যান বাহনৰ গৰাকী আছে, সেইসকলে বিশেষ এটা সহায়ৰ কাৰণে বৃহৎ সকাহ আঁচনি যান বাহনৰ যিটো বাণিজ্যিক বাহনৰ ক্ষেত্ৰত যিটো ছেকশ্যন 56 অনুসৰি 1খনকৈ ফিটনেছ চাৰ্টিফিকেট থাকিব লাগে, অন্যথা সেই বাহনখন তেওঁ সক্ষম নহয় বুলি কয় আৰু অৰ্থাৎ পথত চলাচল কৰাৰ কাৰণে উপযুক্ত নহয় বুলি কয় ধৰা হয়। সেয়েহে সেই বাহনসমূহৰ যিখন ফিটনেছ চাৰ্টিফিকেটখন বাণিজ্যিক বাহনৰ যোৱা দিনবিলাকত ক'ভিড পৰিস্থিতিয়ে হওক বা অন্যান্য আৰ্থিক কাৰণে সক্ষম নহয় পৰিস্থিতিয়ে হওক তেখেতলোকে বনাব পৰা নাছিলে, তাৰ ফলশ্ৰুতিত সেই বাহনসমূহৰ ফিটনেছৰ ফাইন যথেষ্ট পৰিমাণে হৈছিলে। এখন বাহনৰ যেতিয়া ফিটনেছৰ যদি তেওঁ ফেইল হয় পাৰ ডে 50 টকাকৈ ফাইন আহিছিলে। এতিয়া সেই গাড়ীসমূহৰ ফিটনেছৰ ক্ষেত্ৰত বা যদি অ'টো ৰিক্সা 3 চকীয়া যদি বাহন হয় তেখেতলোকৰ 50 টকা ঠাইত 10 টকীয়া কৰা হ'ল। আপোনাৰ যদি ট্ৰেক্টৰ বাণিজ্যিক ট্ৰেক্টৰ আপোনালোকে দেখিছে আজি আমি ইয়াত সুন্দৰকৈ লিখা হৈছে যে বাণিজ্যিক ট্ৰেক্টৰৰ ক্ষেত্ৰত 15 টকা, তাৰপিছত যদি আপোনাৰ 4 চকীয়া অন্যান্য বাহনৰ ক্ষেত্ৰত বাণিজ্যিক 20 টকা আৰু অন্যান্য যিবিলাক সকলো ধৰণৰ বাছ হওক ট্ৰাক হওক অন্যান্য যিসমূহ বাণিজ্যিক বাহন আছে গধুৰ সেইখিনিৰ ক্ষেত্ৰত 50 টকা ঠাইত 25 টকা কৰিছে। খুব এটা কমতি মূল্য আধাৰত চৰকাৰে এইখিনি প্ৰচেষ্টা লৈছে। আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয়, পৰিবহণ মন্ত্ৰী পৰিমল চক্ৰৱৰ্তী, ছেক্ৰেটাৰী আদিল খান আদি কৰি আমাৰ সকলো বিষয়ববীয়াই। ব্যুৰো ৰিপৰ্ট, এনি ভাৰত 24। কিনো অনবৰত লাগি থাকা? ক'তনো লাগি আছো, ইমান সময় হ'ল বাথৰুমতে সোমাই আছো। তোৰ আজিকালি কি হৈছে বাবা, কথা এটাও ভালকে নাপাত। নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্ৰী নম্বৰ 1800-1100-3। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।